Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir Classes. আজি মই ক্লাস 11 ৰ 4th নম্বৰ চেপ্টাৰটো যে আছে মোশন ইন এ প্লেন তাৰে দুটা প্ৰবলেম লৈ আহিছো তোমালোকৰ লগত মই ডিসকাস কৰিম তোমালোকক মই বুজাই দিম তোমালোকে কি কৰিব লাগিব কপি ল'ব লাগিব আৰু কলম ল'ব লাগিব লৈ তোমালোকে মোৰ লগত বস্তুটো লিখি যাব লাগিব বুজাই যাব লাগিব ঠিক আছে তোমালোকে ভিডিওবিলাক কি নকৰিবা স্কিপ নকৰিবা স্কিপ কৰিলে কিন্তু তোমালোকৰ প্ৰবলেম হৈ যাব বুজি নাপাবা এটো আমাৰ সায়েন্সৰ ক্লাস ইম্পৰ্টেন্ট ক্লাস হয় যদি তোমালোকে ইয়াত মই প্ৰবলেমটো সলভ কৰি দিম যদি স্কিপ কৰি দিয়া নহয় তেতিয়ালে বুজি নাপাবা আৰু পৰীক্ষাত গৈ কি কৰিব লাগিব কলম কামুৰি বহি থাকিব লাগিব হয় এতিয়া আমি আৰম্ভ কৰিম ইয়াতে কৈছে এক নম্বৰ কোৱেশ্চনটো তোমালোকে চোৱা ক্যালকুলেট দ্য এংগল বিটুইন a plus b force দুটা ফোর্স আছে ইয়াতে a plus b force এটা আৰু a minus b force দুটা ফোর্স আছে আৰু এটা ৰিজাল্টেন্ট ফোর্স আছে এইটো কি কৰিব লাগে আমি ইয়াৰে এংগলটো উলিয়াব লাগে এই দুটা ফোর্সৰ মাজত এই দুটা ফোর্সে তাৰ মানে এটা পয়েন্টত কি কৰি আছে ওয়ার্ক কৰি আছে তাৰ ৰিজাল্টেন্ট এইটো আমি পাইছো ইয়াৰে এংগলটো উলিয়াব লাগে এতিয়া আমি সলভ কৰিম আহা এতিয়া সলিউশন বুলি লিখো সলিউশন এক নম্বৰটো আমি কৰি চাও প্ৰথমতে লেট বুলি লিখা ইয়াতে p a plus b p a plus b এটা লিখিলো ঠিক আছে তাৰ পিছত নেক্সট q a minus b আমি ধৰিলো আৰু এটো p বুলি ধৰিলো এইটো ফোর্সক p বুলি ধৰিলো এইটো q বুলি ধৰিলো আৰু এইটো r হয় এইটো ইয়াতে এনেকৈ তোমালোকে p এইটো q আৰু এইটো r ৰিজাল্টেন্ট লব্ধ ভেক্টৰ আৰু r তো সহ তোমালোকে r কিমান আছে √3a স্কয়ার প্লাস b স্কয়ার এইটো আছে আমাক কি লাগে ইয়াতে থিটা লাগে এংগল বিটুইন দা টু ফোর্সেস ঠিক আছে আমি জানো ইয়াতে ভেক্টৰৰ ক্ষেত্ৰত আমি কিছুমান ল এপ্লাই কৰিছিলো এতিয়া তোমালোকে চাবাচোন এইটো মনত পৰিছে নে তোমালোকৰ r স্কয়ার p স্কয়ার প্লাস q স্কয়ার প্লাস টুৱাইস p q cos of থিটা আমি এইটো ল এপ্লাই কৰিব লাগিব ইয়াতে তোমালোকে লিখি থৈ দিব পাৰা এনেকৈ কি বুলি লিখিব পাৰা উই নো বুলি লিখিব পাৰা উই নো দ্যাট এইটো ইয়াতে কি কৰিম আমি এতিয়া এই যে লটো আছে এই যে ফৰ্মুলাটো আছে ইয়াতে কি কৰিম ভ্যালুবিলাক পুট কৰি দিম r ৰ ভ্যালু আমি জানো দিয়া আছে p ৰ ভ্যালু জানো এইটো হয় q ৰ ভ্যালু এইটো দিয়া আছে -b থিটাটো অটোমেটিক ওলাই যাব আমি কি কৰিব লাগিব ভ্যালুবিলাক পুট কৰি যাব লাগিব আহা এতিয়া আমি ভ্যালুবিলাক পুট কৰিম এতিয়া r ৰ ভ্যালু দিয়া 3a স্কয়ার প্লাস b স্কয়ার ওপৰত কি হ'ব স্কয়ারটো আছে কাৰণে স্কয়ারটো দিয়া তাৰ পিছত ইকুয়াল টু সাইন আছে p ৰ ভ্যালু কিমান আছে a + b লিখা a + b p ৰ ভ্যালু এটো ওপৰত কি আছে স্কয়ার এটো স্কয়ারটো দি দিয়া তাৰ পিছত আছে এডাল কি প্লাস চিহ্নডাল এনেকৈ দিয়া q ৰ ভ্যালু কিমান আছে a - b ওপৰত কি আছে q ৰ ওপৰত স্কয়ার আছে এটো স্কয়ারটো দি দিয়া তাৰ পিছত এডাল প্লাস আছে প্লাসটো দিলো 2 এনেকৈ লিখিলো ঠিক আছে p আৰু q ৰ ভ্যালু আমি জানো p ৰ ভ্যালুটো হৈছে কি a + b q ৰ ভ্যালু a - b cos of থিটা এইটো p ৰ ভ্যালুটো বহাই দিছো a + b q ৰ ভ্যালু এহিনি কিবা তোমালোকে অসুবিধা পাইছা তোমালোকে একো অসুবিধা পোৱা নাই অসুবিধা পালে মই গম পাম তোমালোকে মিছা কৈছা ঠিক আছে এতিয়া বহুত ইজি হৈ গৈছে বস্তুটো এহিনি কি কৰিব লাগে আমি এতিয়া স্কয়ারটো ভাঙিব লাগে এটো a + b ফৰ্মত আছে a + b হোল স্কয়ার মানে সূত্ৰটো ফৰ্মুলাটো আছে এনেকৈ a + b হোল a - b হোল a স্কয়ার - b স্কয়ার তেনেকুৱা তোমালোকে জানা মই কৰি যাই থাকিম তোমালোকে মোৰ লগত চাই গৈ থাকিলে হল চাই গৈ থাকিলে বুজি পাবা কিয় গম পাইছা কাৰণ মই বহুত ইজি স্টাইলত বুজাবৰ কাৰণে চেষ্টা কৰো
এইটো কিবা অসুবিধা পাইছা এইটো কিবা অসুবিধা পাইছা একো অসুবিধা নাই ৰুট আছে স্কয়াৰ আছে ৰুটৰ লগত স্কয়াৰ গুছি গল এইটো চাবা a square plus b square plus twice ab এটা ফর্মুলা তো আমার যে ফর্মুলা তো আছে a plus b whole square a plus b whole square a square plus b square plus twice ab by square plus twice ab plus b square তাতে ক্যাপিটালত আছে কারণে ক্যাপিটালত এনেকো হৈ গল ঠিক আছে এনি মুছি দিলো তার পিছত এইটো কি হ'ব a square plus b square minus twice ab এইটো ভাঙি দিলো এইটো ঠিক আছে তার পিছত তোমালোকে চাবা এইটো 2 এনেকৈ লিখা a plus b whole into a minus b whole তার মানে a square minus b square cos of theta কিবা অসুবিধা আছে একো অসুবিধা নাই ঠিক আছে এটা নেক্সট আমি চাম এতিয়া এইটো যে আছে twice ab কি আছে minus twice ab আছে plus এইটো ক্যান্সেল কৰি দিয়া আৰু এটা লাইন আমি শর্ট কৰিব পাৰো কিন্তু নকৰো তোমালোকে সুবিধা পাই যাব পাৰা a square আছে এইটো তাৰ মানে twice a square b square আছে twice b square এটা বাকি থাকিল কি এইটো যেনেকৈ আছে তেনেকৈ লিখি দিয়া twice a square minus b square cos of theta অসুবিধা আছে একো অসুবিধা নাই এতিয়া চাবা তোমালোকে মই কি কৰিম এইখিনি বস্তু ইফালে লৈ আহিম 3a square plus b square এইখিনি ইফালে আনিলো 2a square ৰ আগত আছে প্লাস ইফালে আনিলে কি হ'ব মাইনাস 2b square ৰ আগত আছে প্লাস ইফালে আনিলে হ'ব মাইনাস আৰু এইটো এনেকৈ থৈ দিয়া a square plus এইটো মাইনাস দে a square minus b square cos of theta এতিয়া তোমালোকে চোৱা এইটো কি হ'ব তিনিটা স্কয়াৰ আছে দুটা স্কয়াৰ আছে মাইনাস কৰিলে এটা স্কয়াৰ থাকি গল এইটো চোৱা b square কেইটা আছে এটা প্লাস b square কেইটা আছে দুটা মাইনাস তাৰ মানে এইটো মাইনাস b square হল আৰু এটো গল 2a square minus b square cos of theta হয় এটো এনেকৈ যদি তোমালোকে ব্র্যাকেট দিয়া এইটোৰে ক্যান্সেল কৰি দিব পাৰি ইয়াতে কি থাকিল 1 থাকিল ইয়াতে কি হল 2 cos of theta 2 থাকিল cos theta তো থাকি গল তাৰ মানে এতিয়া তোমালে cos theta half cos theta half আমি লিখিব পাৰো cos theta 2 তলত গুছি গল এটা স্টেপ আমি কি কৰিছো স্কিপ কৰি দিছো cos of theta cos কিমান ডিগ্ৰীৰ মান half cos 60 ডিগ্ৰীৰ মান half ঠিক আছে তেতিয়া হলে আমাৰ theta therefore theta কিমান হ'ব 60 ডিগ্ৰী হ'ব তাৰ মানে ফোর্স দুটাৰ মাজৰ এংগলটো কিমান হ'ব theta 60 ডিগ্ৰী হ'ব এইটো আমি পাই গলো একদম ইজি তামানে থিটা তো কিমান ওলাইছে আমাৰ 60 ডিগ্ৰী ওলাইছে 60 সারে 60 ডিগ্ৰী উলিয়াই দিলে ঠিক আছে একো নাই তোমাৰ লগত লিখি লবা এইটো ধৰিবা p বুলি ধৰিবা এটা q বুলি ধৰিবা এটা তাৰ পিছত ৰিজাল্টেন্টটো জানা r বুলি আমি ধৰো বা r বুলি লিখা যায় এইটো ফর্মুলাটো এনেকৈ লিখি লবা তাৰ পিছত মান কেইটা ইয়াতে ভ্যালু কেইটা ইয়াতে বহাই দিলে অটোমেটিক্যালি কি হ'ব অটোমেটিক ওলাই যাব গোটেইখিনি থিটা 60 ডিগ্ৰী আমি পাইছো তোমালোকে এখিনি লিখি লোৱা তাৰ পিছত আমি কি কৰিম তাৰ পিছত 2 নম্বৰ ম্যাথছটো যে আছে 2 নম্বৰ প্ৰবলেমটো আমি সলভ কৰাৰ কাৰণে চেষ্টা কৰিম ঠিক আছে এখিনি তোমালোকৰ নিশ্চয় কোনো আখৱা নাই তোমালোকে যদি এনেকুৱা ষ্টাইলৰ যদি অংকবিলাক কৰা ইয়াত পৰীক্ষাত যদি দিয়ে এক্সামত দিলে অকল ফিগাৰটো চেঞ্জ কৰি দিব পাৰে ইয়াতে 3 আছে 4 দিব পাৰে ইয়াতে a + b আছে ইয়াতে a + twice b দিব পাৰে হয় ইয়াতে a - b আছে ইয়াতে a + দিব পাৰে a - দিব পাৰে বেলেগ ফিগাৰটো চেঞ্জ কৰি দিব কিন্তু ইয়াৰ পৰা তোমালোকৰ গোটেই সামটো কি হ'ব একে হৈ যাব ঠিক আছে এতিয়া আমি কি কৰিম এটো তোমালোকৰ নিশ্চয় তোমালোকে লিখি লৈছা ভিডিওটো অলপ ৰখাই পেলাই লিখি লবা ঠিক আছে কাকো ক'ব নালাগে এতিয়া আমি 2 নম্বৰটো সলভ কৰিম এখিনি এতিয়া মুছি দিলো
অলপ কষ্ট কৰিলে হ'ল অলপ কষ্ট কৰি ৰিজাল্টটো ভাল কৰা ভালদৰে চাকৰি বাকৰি কৰিব পাৰিবা ভাল মানুহ হ'ব পাৰিবা লাইফটো ভালদৰে যাব নহলে কি হ'ব গোটেই জীৱন কষ্ট কৰি থাকিব লাগিব হয় এতিয়া কোৱেশ্চন নম্বৰ 2 আমি ইয়াতে সলিউশন বুলি লিখিলো 2 solution to solve a particle is acted upon by 4 forces simultaneously হয় ইয়াতে কি কৈছে এটা পাৰ্টিকেল এটা কি হৈছে ফোর্স দিছে কিমান নৰ্থত এইটো সাউথত কিমান আছে সৰি ইষ্টত 30 নিউটন নৰ্থত কিমান আছে 20 নিউটন ওয়েষ্টত কিমান আছে 50 আৰু সাউথত কিমান আছে 40 নিউটন আছে আমি কি কৰিব লাগে ৰিজাল্টেন্ট ফোর্সটো আমি কি কৰিব লাগে উলিয়াব লাগে কাৰ এই যে পাৰ্টিকেলটো যে এক্ট কৰি আছে এইকেইটা ফোর্স লৈ যে এক্ট কৰি আছে তাৰ উলিয়াব লাগে এতিয়া আমি চাও সলিউশন বুলি লিখা লেট বুলি দিয়া লেট নেট আমি এতিয়া নেট ফোর্সটো উলিয়াই লম নেট ফোর্স এতিয়া তোমালোকে চাবা এইটো চাব লাগিব দে ইষ্টৰ লগত ওয়েষ্টটো চাব লাগিব ইষ্টৰ লগত ওয়েষ্ট এইটো চোৱাচোন তোমালোকে এনেকৈ কাৰ লগত কাৰ সম্পৰ্ক আছে এইটো যদি ইষ্ট বুলি ধৰো এইটো ওয়েষ্ট বুলি ধৰো এইটো নৰ্থ হলে এইটো সাউথ হলে এইটো নহব জানো আমি ইষ্টৰ লগত চাব লাগিব ওয়েষ্ট আৰু নৰ্থৰ লগত কি চাব লাগিব সাউথ তেতিয়ালে এতিয়া আমি কি চাম ইষ্টৰ লগত এইটো ওয়েষ্ট ওয়েষ্টত কিমান আছে 50 নিউটন আছে net force due west কিমান হ'ব 50 নিউটন minus 30 নিউটন that means minus কৰি দিয়া তোমালোকে 20 নিউটন এখিনি বুজি পাইছা ঠিক আছে এটি পি বুলি লোৱা অসুবিধা আছে কিবা এক অসুবিধা নাই এটা কাম হৈ গল আমাৰ নেক্সট আমি কি কৰিম এটি এইটো চাম এইটো মই দুডাল দিছো তোমালোকে কনফিউজন নহবা এইটো দুডাল দিছো এইটোৰ লগত এইটোৰ সম্পৰ্ক এইটোৰ লগত এইটোৰ সম্পৰ্ক আছে তাৰ পিছত আকৌ কি লিখিম আমি নেট ফোর্স ডিউ সাউথ বুলি দিও সাউথ কিমান আছে 40 নিউটন মাইনাস কিমান আছে 20 নিউটন মাইনাস কৰিলে কি হল 20 নিউটন হল এটুক কিউ বুলি দিয়া ইনি তোমালোকে নিশ্চয় বুজি পাইছা কিবা কনফিউজন আছে একো কনফিউজন নাই অকল আমি তাৰ ইষ্টৰ লগত ওয়েষ্ট সাউথৰ লগত নৰ্থ হেতু মিলাই পেলাই এহিনি পালো আমি এতিয়া আমি কি কৰিম জানো r is equal to p square plus q square resultant হয় এতিয়া p ভ্যালু কিমান আছে চোৱা তোমালোকে 20 নিউটন মানে 20 স্কয়ার আৰু q ৰ ভ্যালু আছে কিমান 20 হেয়াৰ 20 স্কয়ার হল এটো ঠিক আছে এতিয়া এটা কাম কৰিবা তোমালোকে 20 স্কয়ার টো কি কৰিবা কমন লবা ভিতৰ থেকে 1 + 1 এইটো মই যে শিকাইছিলো 20 স্কয়াৰৰ ৰুট কিমান হ'ব 20 এইটো কি হল 2 ইমান কি নিউটন ৰিজাল্টেন্টটো আমাৰ কি হলাল 20√2 20√2 নিউটন ওলাল এতিয়া আমি কি কৰিম চাবাচোন এংগলটো উলিয়াই লম চাবা 10 লিখা থিটা বিটা জি লিখা q/p q/p হ'ব আমাৰ এইটো q/p তাৰ মানে কি 20/20 তাৰ মানে 10 theta is equal to 20 cancel কৰিলে কি হ'ব এইটো cancel কৰি দিয়া হ'ব 1 10 theta is equal to 10 কিমান ডিগ্ৰীৰ মান 1 45 ডিগ্ৰীৰ মান 1 এতেকে theta is equal to কি হ'ব 45 ডিগ্ৰী ঠিক আছে এইটো কি হ'ব আমাৰ এইটো সাউথ আৰু কি হ'ব এইটো যে আছে ওয়েস্ট সাউথ এংগলটো কি হ'ব
ঠিক আছে ৱেষ্ট অফ সাউথ এইখিনি তোমালোকে বুজি পাইছা একো প্ৰবলেম নাই তোমালোকে চাব লাগিব মাত্ৰ ফোর্স কেইটা চাব লাগিব কোড কেনেদৰে এক্ট কৰি আছে সেইটো চাব লাগিব চাই মই যে তোমালোকে এটা লজিক এটা দিছো এইটো আমাৰ মেইন এইটোৰ ওপৰত আমি প্ৰবলেমটো সলভ কৰিব লাগিব হয় কোনটো ফোর্স কিমান আছে তোমালোকে চোৱা এটা আছে ইষ্টৰ ফালে আছে 30 আছে ইফালে 30 আছে ওয়েষ্টৰ ফালে আছে কিমান ওয়েষ্টৰ ফালে 50 আছে হয় তাৰ পিছত কি আছে নৰ্থত কিমান আছে 20 আছে আৰু সাউথত আছে 40 এই বস্তুটো তোমালোকে জানিব লাগিব জানিলে নেট যেটো ফোর্স আমি নেট ফোর্সটো উলিয়াই লব লাগিব নেট ফোর্সটো আমি উলিয়াই ললো 20 পালো নেট ফোর্স এটা আৰু এটা 20 পালো এইটো ৰিজাল্টেন্টটো আমি উলিয়াই দিলো ৰিজাল্টেন্টটো উলিয়াই পেলাই আমি কি কৰিলো এইটো পালো আমাৰ ৰিজাল্টেন্ট ফোর্স যেটো আছিল এইটো পালো তাৰ পিছত আমি কি কৰিলো এংগলটো উলিয়াব পাৰিম ঠিক আছে তোমালোকে দিয়া চাবা এনেকৈ বহুত ইজি বস্তুবিলাক তোমালোকে পাৰিবা বুলি আশা ৰাখিছো কাৰণ আমাৰ এই ক্লাছত বহুত কেইটা আমাৰ কি হৈছে ম্যাথছ আমি বহুত সলভ কৰিছো প্ৰবলেম সলভ কৰিলে কি হ'ব প্ৰবলেম বিলাক হৈ থাকে এটো সাউথ অফ ওয়েস্ট লিবনে সাউথ অফ ওয়েস্ট এনেকৈ লিখিবা পাৰিবা তোমালোকে কাৰণ তোমালোক হ'ল ব্ৰিলিয়েন্ট ষ্টুডেন্ট মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকে একো নাই তোমালোকে যেতিয়া ফিজিক্সত যেতিয়া ভাল নম্বৰ পাবা তেতিয়া ভাল লাগিব আৰু যদি তোমালোকে ডাঙৰ মানুহ হ'ব বিচাৰিছা মেডিকেল ইঞ্জিনিয়াৰিং বিলাক পঢ়িব লাগিব নে পঢ়িব লাগিলে এইবিলাক বস্তুবিলাক ক্লিয়াৰ লাগিব গোটেইবিলাক এইবিলাক আহিব পৰীক্ষাত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সাম বিলাক যে থাকিব এইবিলাকত তাৰ মানে এইবিলাকে ফৰ্মুলা ইউজ হ'ব ঠিক আছে তেতিয়ালে আজি এইখিনি কৈ আজি ক্লাছটো কি কৰিলো সামৰণি মাৰিলো